নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ আপোনালোকক আসাম জব জনিং চেনেললৈ। ৰিচেণ্টলি ফিছাৰী ডিপাৰ্টমেণ্ট নলবাৰীত বহুখিনি পদ খালী হৈছে। ইয়াত জুনিয়ৰ এছিষ্টেণ্ট পদৰ লগতে আৰু বহুখিনি পদ খালী হোৱা দেখা গৈছে। আৰু এই জবটোত আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। আৰু ইয়াৰ লগতে যদি আপোনালোকে জানিবলৈ বিচাৰে যে ইয়াত কি কি পদ খালী হৈ আছে বা কিমান পদ খালী হৈ আছে, এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব বা আপোনালোকে কি প্ৰচেছত এই জবটোত এপ্লাই কৰিব পাৰিব, তেতিয়াহ'লে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। আৰু লগতে যদি প্ৰথমবাৰে এই চেনেলটোত ভিজিট কৰিছে, প্লিজ ছাবস্ক্রাইব কৰি ল'ব আৰু লগতে কাষতে থকা বেল আইকনটো যাতে দবাবলৈ নাপাহৰে। তেতিয়াহ'লে আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, মই আপোনালোকক নিশ্চয় জনাইছোঁৱেই যে এই জবটো ফিছাৰী ডেভেলপমেণ্ট অফিচাৰ নলবাৰীত ওলাইছে আৰু ইয়াৰ যোনটো লাষ্ট ডেট হয় সেইটো 1 ছেপ্টেম্বৰ 2019। আৰু যদি আপোনালোকে এই জবটোত এপ্লাই কৰিবলৈ বিচাৰে তেতিয়াহ'লে 1 ছেপ্টেম্বৰৰ আগত যাতে কৰি লয়। ইয়াত আমি প্ৰথমতে দেখিবলৈ পাইছোঁ যে নেম অফ অৰ্গেনাইজেশ্যনটো হৈছে যে ডিষ্ট্ৰিক্ট ফিছাৰী ডেভেলপমেণ্ট অফিচাৰ নলবাৰী। আৰু ইয়াত জব টাইপটো হৈছে আসাম গভৰ্ণমেণ্ট জব আৰু জব লোকেশ্যনটো অসমতে হয়। আৰু ইয়াত টোটেল পোষ্ট আছে 2টা। আৰু ইয়াত প্ৰথম পোষ্টটো আমি দেখিবলৈ পাইছোঁ যে নেম অফ পোষ্ট জুনিয়ৰ এছিষ্টেণ্ট পদ হয়। আৰু ইয়াত নাম্বাৰ অফ পদ আছে 2টা, অনলি ইউআৰ কেণ্ডিডেটসকলৰ বাবে। নেক্সট ইয়াত দিয়া আছে যে এডুকেশ্যন কোৱালিফিকেশ্যন। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ ইয়াত গ্ৰেজুৱেশ্যন বিচাৰিছে। যদি আপোনালোকে গ্ৰেজুৱেশ্যন কৰা আছে যিকোনো ষ্ট্ৰীমৰ পৰা বা যিকোনো ইউনিভাৰ্চিটিৰ পৰা, তেতিয়াহ'লে এই জবটোত এপ্লাই কৰিব পাৰিব। আৰু লগতে প্ৰফিচিয়েঞ্চি দিয়া আছে যে কম্পিউটাৰ টাইপিং জানিব লাগিব, বোথ ইংলিছ আৰু আছামিজ লেংগুৱেজত যদি কম্পিউটাৰ টাইপিং জানে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব। আৰু নেক্সট ইয়াত দিয়া আছে যে চেলেৰিটো পাব 14,000 টকাৰ পৰা 49,000 টকাৰ ভিতৰত। আৰু গেট পে'টো লাভ কৰিব 6,200 টকা পাৰ মন্থ, এইটো আপোনালোকে লাভ কৰিব আৰু বাকী এইখিনি পঢ়ি ল'ব। আৰু নেক্সট ইয়াত এজটো দিয়া আছে যে মিনিমাম এজ আপোনালোকৰ 18 ইয়াৰ্ছৰ পৰা 38 ইয়াৰ্ছৰ ভিতৰত যদি আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰে এজ অন 1/7/2019ৰ ভিতৰত। আৰু ইয়াত আপাৰ এজ ছিলেক্সিবল দিয়া আছে যে 5 ইয়াৰ্ছ, অনলি SC আৰু ST কেণ্ডিডেটসকলৰ বাবে ইয়াত এইটো দিয়া আছে। ইয়াত নেক্সট দিয়া আছে যে এপ্লিকেশ্যন ফিজ, ইয়াত আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। আৰু নেক্সট ইয়াত আমি দেখিবলৈ পাইছোঁ যে মোড অফ ছিলেকশ্যন। ছিলেকশ্যন প্ৰচেছটো ইয়াত 2টা প্ৰচেছত হ'ব। প্ৰথম প্ৰচেছত আপোনালোকে ইয়াত মাল্টিপুল চইচ ৰিটেন টেষ্ট এক্সামিনেশ্যন দিব লাগিব। আৰু নেক্সট ইয়াত যোনসকল কেণ্ডিডেটে ৰিটেন টেষ্ট পাছ কৰিছে সেইসকল কেণ্ডিডেটে নেক্সট কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট দিবলৈ পাব। আৰু নেক্সট আপোনালোকে কম্পিউটাৰ টেষ্ট পাছ কৰাৰ পিছত ইয়াত চাৰ্টিফিকেট যোনখিনি আছে, চাৰ্টিফিকেট বা টেষ্টিমনিয়েল যোনখিনি আছে সেইখিনি চেকিং হ'ব। আৰু নেক্সট ইয়াত দিয়া আছে যে হাউ টু এপ্লাই। এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ছেল্ফ এটেষ্টেড কপি অফ অল চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট দিব লাগিব লগত। আৰু যদি আপোনালোকৰ এ চাৰ্টিফিকেট বা কাষ্ট চাৰ্টিফিকেট আছে সেইখিনি সকলোখিনি দিব লাগিব। আৰু লগতে দিব লাগিব FX1 copy অফ ৰিচেণ্ট চাইজ পাছপোৰ্ট চাইজ ফটোগ্ৰাফ দিব লাগিব। আৰু ইয়াত নেক্সট দিয়া আছে যে ছেল্ফ এটেষ্টেড পোষ্টেল ষ্টেম্প 10 টকা ইয়াত লগাব লাগিব। আপোনালোকে যোনটো এনভলপটোত দ্বাৰা এপ্লাই কৰিব সেই এনভলপটোৰ ওপৰত 10 টকাৰ পোষ্টেল ষ্টেম্প লগাব লাগিব। আৰু ইয়াত লাষ্ট ডেটটো মই পুনৰবাৰ জনাই দিছোঁ যে 1 ছেপ্টেম্বৰ 2019। যদি আপোনালোকে এপ্লাই কৰিবলৈ বিচাৰে তেতিয়াহ'লে আপোনালোকে 1 ছেপ্টেম্বৰ আগত যাতে কৰি লয়। আৰু ইয়াত এপ্লিকেশ্যন ছাবমিট যোনটো এড্ৰেছ হয় সেইটো হৈছে যে অফিচ অফ দি ডিষ্ট্ৰিক্ট ফিছাৰী ডেভেলপমেণ্ট অফিচাৰ নলবাৰী, নিয়াৰ DTO নলবাৰী, এই এড্ৰেছত আপোনালোকে পঠাব লাগিব। আৰু যদি আপোনালোকে এই জবটোত এপ্লাই কৰিবলৈ ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে যাতে অতি সোনকালে এপ্লাই কৰি লয়। আৰু বন্ধু বান্ধৱীসকল, ইয়াৰ যদি অফিচিয়েল এডভাৰ্টাইজমেণ্টটো আপোনালোকে পাবলৈ বিচাৰে তেতিয়াহ'লে মই ডিছক্ৰিপশ্যন দি দিম, তাৰ পৰা আপোনালোকে যাতে নিশ্চয় পঢ়ি লয়। বন্ধু বান্ধৱীসকল, আজিলৈ এই ভিডিঅ'টোত ইমানেই আছিল। যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে নিশ্চয় এটা লাইক কৰিব আৰু এই ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এনেধৰণৰ জব ৰিলেটেড নিউজ ডেইলি বেচিছত পাই থাকিবলৈ হ'লে এই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষতে থকা বেল আইকনটো যাতে দবাই থৈ যাবলৈ নাপাহৰে। 15টা জব লিষ্টত মই আপোনালোকৰ আগত উপস্থিত হ'ম। আজিলৈ ইমানেই, থেংক ইউ।